প্ৰিয়দৰ্শক আপোনালোকক এই অনুষ্ঠানলৈ মই আদৰণি জনাইছোঁ শৈশৱৰ পৰা অভিনয় কৰি তেওঁ আজি প্ৰতিষ্ঠিত অসমৰ এগৰাকী বিশিষ্ট অভিনয় শিল্পীৰূপে শৈশৱতে যদি নাটকত পৰৱৰ্তী পৰ্যায়ত অভিনয় টি ভি চিৰিয়েল টেলি নাট চলচ্চিত্ৰ ভি চি ডি আদিত আজি অপাৰ জনপ্ৰিয়তা তেওঁৰ কেৱল অভিনেতাই নহয় তেওঁৰ ব্যক্তিত্বৰ আছে বিভিন্ন দিশ তেওঁৰ আছে সামাজিক সচেতনতা সামাজিক দায়বদ্ধতা আছে ৰাজনৈতিক চিন্তা চৰ্চা বিচাৰ বিশ্লেষণ আৰু নিজস্ব স্থিতি হয় আমাৰ সাক্ষাত অনুষ্ঠানৰ আজিৰ অতিথি নামঘৰীয়াৰ জৰিয়তে জনপ্ৰিয়তাৰ শীৰ্ষলৈ অহা বিশিষ্ট অভিনেতা জয়ন্ত ভাগৱতী ভাগৱতী ডাঙৰীয়া এই অনুষ্ঠানলৈ মই আপোনাক আদৰণি জনাইছোঁ নমস্কাৰ ইতিমধ্যে উল্লেখ কৰা হ'ল যে আপুনি এগৰাকী প্ৰতিষ্ঠিত তথা জনপ্ৰিয় অভিনয় অভিনেতা অভিনয় শিল্পী আজি এই পৰ্যায়ত উপনীত হৈ আপোনাৰ কি ভাৱ হয় আপোনাৰ উভতি চালে কেনেকুৱা লাগে মই প্ৰথমতে এটা আপোনাক ক'ব খুজিছোঁ এটা কথা মই আচলতে এতিয়াও নিজকে শিল্পী বুলি নাভাবোঁ দেই মই এজন সাংস্কৃতিক নিষ্ঠাবান সাংস্কৃতিক কৰ্মী বেছি ভাল পাওঁ

জ্যোতিপ্ৰসাদ আগৰৱালা বিষ্ণুৰাভ সেইসকল শিল্পী বুলি আমি ক'ব পাৰোঁ বিনা দ্বিদাই হয় পাৰে গতিকে আপোনাক মই সুধিছোঁ যে আপোনাৰ পিছলৈ চাই এতিয়া কেনেকুৱা লাগে আপোনাৰ কি অনুভৱ হয় আজি এই পৰ্যায়ত যে উপনীত হৈছে আপুনি ইয়াত অনেকৰ বৰঙণি আছে ধৰক মোৰ এইটো সময়ত মনত পৰিছে মোৰ মাৰ কথা দুয়াতো মাৰ কথা মোৰ ককাদেউতাৰ কথা সৰুৰে পৰা মই অভিনয় দেখিছিল, মোৰ ককা দেউতাই মা দেউতাৰ মাক দেউতাকক মই দেখা পোৱা নাছিল। দেউতা সৰু থাকোঁতেই ঢুকাইছিল। কিন্তু মোর ককা দেউতা আজি কবলে পাই ভাল লাগিছে তুলসীনাথ বৰকটকী যোৰহাট অঞ্চলত যোনে তেখেতে অভিনয় দেখিছে ম আজিও কওঁ যে আমি নাই দেখা কিন্তু বহুতে মানে সাংঘাতিক ইমান নেচাৰেল অভিনয় মই এতিয়াও চকুৰ আগত ভাঙে ককা অভিনয় আৰু মা আছিলে ৰেডিঅত শিল্পী বহুত পুৰণি আৰু ষ্টেজত কৰা নাই ষ্টেজত অৱশ্যে মাৰ মই আমি পূজাত কৰিছোঁ ধৰি লওক আমাৰ গোটেই পৰিয়াল গুৱাহাটীতে নাটক হয় বেছি হয় মা মোৰ মামা তীৰ্থনাথ বৰকটকী মোৰ মহাই ডাইৰেকশ্যন কৰিছে ডক্টৰ দেৱী প্ৰসাদ গোস্বামী তেখেত খুব ভাল ডিৰেক্টৰ আছিলে আগতে শুনিছোঁ গুৱাহাটী ডিব্ৰুগড় মেডিকেল কলেজৰ মানে এৱাৰ্ড পাইছিলে তেওঁলোকে ডেলহি চেলেগত ডিৰেকশ্যন তেওঁৰ ডিৰেকশ্যনত আমি গোটেই মানে কৰিছিলোঁ মা মই চব গোটেই পৰিয়ালে সেইবোৰ মানে হয় আৰু ওচৰ চুবুৰীয়া যিমান মানুহ আছিলে তেওঁলোকে যিখিনি যাৰ সান্দিত আছিলোঁ সকলোৱে সৰুৰে পৰা বহুত এনকৰেজ কৰিছিলে যে ভালকৈ কৰ যিখিনি কৰিছিলে এপ্ৰিচিয়েট কৰিছিলে আৰু মোৰ এইখিনিতে নকলেই নহব আমি তগৰ মামা বুলি মাতিছিলোঁ তেখেত যোৰহাটৰ যোৰহাটৰ তগৰ মামা মোৰ মই মানে ষ্টেজত প্ৰথম মোৰ ডিৰেক্টৰ তগৰ মামাকে মই ভাবোঁ কাৰণ আমি এনেই বাকী ডাঙৰবিলাকে নাটক কৰি যোৱাৰ পিছত এনেই ষ্টেজত উঠোঁ কিবা কৰিবলৈ আহোঁ এদিন মই এটা অভিনয় কৰি আছোঁ তগৰ মামা উঠিয়েই কৈছে এইটো এনেকৈ কৰা এইটো এনেকৈ কৰা এনেকুৱা মই তগৰ মামাক মোৰ জীবনৰ প্ৰথম পৰিয়াল পৰিচালক বুলি ভাবোঁ আৰু তেওঁলোকক দেখিছোঁ ইমান চিৰিয়াছলি কৰে আৰু সেই এক্টিং বুলি কলে যে খুব চিৰিয়াছলি লাগে পঢ়া শুনা কৰিছিল কৰিছিল মই এইটো এটা বেলেগ দিশ বাৰু হয় হয় সেই খুব চিৰিয়াছলি যে কৰে এই সেইখিনি মই তাৰ পৰা মই পাইছোঁ এতিয়া নকলেই নহব মই পঢ়া শুনাটো বোধহয় মাৰ পৰা ইমানখিনি নাই এক্টিঙৰ ক্ষেত্ৰত যিমানখিনি ৰেডিঅ নাটক কৰোঁ স্ক্ৰিপ্টখন আনো মায়ে মানে সোধে স্ক্ৰিপ্টখন চালিনে ৰেকৰ্ডিং কৰিবলৈ যাবি ভালকে এইবোৰ পঢ়া শুনা কৰিব লাগে এইবোৰ কি সেইটো আপোনাৰ নাছিল মোৰ একেবাৰে নাছিলে উৎসাহিত কৰিছিল উৎসাহিত কৰিছিলে মোৰ কেতিয়াবা মই কেতিয়াবা মন গৈছিলে দেউতা পঢ়া শুনাত আছিলে দেউতাই মই আমি যিটো জানো জীৱনত তেখেত দ্বিতীয় হৈ পোৱা নাছিলে খুব চোকা আছিলে দেউতা দেউতাই দেউতাই লিখা ইংৰাজী বিলাক বৰ দাঁত ভঙা আমাৰ হেৰি এইটো ক'ব সেইটো বেলেগ কথা এটা মোৰ কেতিয়াও অনুসন্ধিত মনটো মানে জানিবলৈ মন গৈছিলে মানে দেউতাই কৰিছিলে নেকি তেতিয়া গৈ গৈ গম পাইছিলো মই দেউতাৰ আছিলে মই সৰুতে যথেষ্টই ভাল আছিল বুলি ক'ব পাৰি পঢ়া শুনাত

এই চল্লিশ চলচ্চিত্রৰ যে অভিনয় সেই বিষয়ে আপুনি অকণমান ক'ব নেকি অভিনয় মই অভিনয় হিচাপে ধৰোঁ চলচ্চিত্ৰ বা যেনেকুৱা খেলি তাৰ যিটো টেকনলজি সেইটোৰ লগত খাপ খাব লাগে খাপ খুৱাই পেলাই অভিনয়টো কৰিব লাগে মোটামুটি ডিফাৰেঞ্চটো প্ৰথম চলচ্চিত্ৰ কোনখন য'ত মোৰ প্ৰথম কেমেৰা ফেচ মই কেমেৰা থাৰ্টি ফাইভ এম এমত প্ৰথম ফেচ কৰিছিলোঁ এইখন এখন চুটি ছবি আছিলে

আপোনাৰ প্ৰথম অভিজ্ঞতা কেনেকুৱা কেমেৰা মুখামুখি হ'বলৈ গৈছে তাৰ আগতেতো আপুনি ষ্টেজতে কৰে ষ্টেজতে কৰোঁ হয় ষ্টেজত কৰোঁ মই মানে কৰিব লাগে খুব ভালকৈ হিচাপতকৈ বেছি ছিৰিয়াছ হৈছিলোঁ নেকি তেতিয়া নাজানো মোৰ এতিয়াও মনত আছে যে এটা এবাৰ দৌৰিব লাগে এঠাইৰ পৰা এঠাই এই যে আমাৰ নীলা জীৱন আছে এইটো কি আমাৰ ষ্টুডিঅ'ত সেইপিনে দৌৰি যাব লাগে মই চেণ্ডেলযোৰ পিন্ধি ল'ব লাগে বা কিমান তেতিয়া টেকনিকেল কথা ইমান নাজানো মোক দৌৰিবলৈ কৈছে মই দৌৰিছোঁ কেনেকা কাটাই মিলিছে মই শ্বুট কৰিবলৈ কাম সেইটো মই কব পৰা নাছিলোঁ যে মোৰ ইয়াতে কাইট আছে মই কেনেকে দৌড়িম কিন্তু ডিরেক্টরে কৈছে সেইটো শুনিছোঁ তুমি কৰিবই লাগিব তেনেকুৱা তাৰপিছত এনেকুৱা হৈছে যে হেভি মেক আপ মানে গৈছোঁ মই এই মইনা খুৰুং বুলি জেগা দাড়ি লৈ বাবুল দা বাবুল দাস আছে তেনেকুৱা দাড়ি একদম দেখুৱাব দাড়ি দিয়ে ৰাতিপুৱা ধৰক হঠাৎ মেকআপ চেকআপ কৰোঁ ডবদপিয়া বৰষুণ হেঁচতে আহি পেলাই কয় চবে আজি তোমালোক নহ'ব কাইলৈ হ'ব এনেকে তিনদিন মেকআপ লৈ পেলাই ৰাতিপুৱাতে গৈছোঁ কিন্তু আহোতে একেলগে বাছত আকৌ ঘূৰি পেলাই ৰাতি সেই অভিজ্ঞতাবিলাক আছে মনত পৰে এতিয়াই আপুনি দূৰদৰ্শনতো বহুত কাম কৰিছে কৰিছোঁ আৰু দুৰ্গেশ্বৰ বৰঠাকুৰৰ ঘৰত কোন ঘৰত কোন আছে এই ধাৰাবাহিক আছিলে এইখন সেইখন হয় সেইখনত আপুনি কেমেৰাৰ সৈতে কাম আৰম্ভ কৰিছে তাৰ আগতে মই কৰিছোঁ তাৰ আগতে মোৰ আপোনাৰ এই ছবিখনৰ পিছত ধাৰাবাহিকত ধাৰাবাহিকত মোৰ মানে ধাৰাবাহিক এইখন গুৱাহাটীত দূৰদৰ্শন কেন্দ্ৰ যেতিয়া আৰম্ভ হৈছিলে আৰম্ভণিতে যিখন তেওঁলোকৰ নাটক আছিলে সেইখন আছিলে সোণৰ খাৰু ডক্তৰ ভবেন্দ্ৰনাথ সেইখন সেইখন প্ৰথম নাটক টেলি ড্ৰামা সেইখনৰ অভিনয় কৰিছিলোঁ মই প্ৰয়াত গিৰিশ চৌধুৰী দা চেতনা বাইদেউ জলী লস্কৰ আমি কৰিছিলোঁ সেইখন প্ৰথম অভিনয় শতাধিক ধাৰাবাহিকত আপুনি আৰু আপোনাৰ

একদম গা ধুই ভক্তিভাৱেৰে সৈতে নামঘৰটোত সোমাইছোঁ আৰু প্ৰত্যেকদিন ৰাতিপুৱা মই সেইখিনি তেনেকৈ গা পা ধুই মেলি যিমানখিনি শ্ৰদ্ধা ভক্তিৰে সৈতে মঞ্চকেটাৰ ওচৰত যিখিনি কৰিছোঁ মানে আপুনি নামঘৰীয়া হৈ গৈছে মই তেনেকৈ মই সেইখিনি নিজে মই ভাবি লৈছোঁ যে মোৰ এইখিনি কথা আৰু মই পূৰা নিজকে যে তাতে যে মানে নিজকে হেৰি কৰে সমৰ্পণ কৰে ঠিক তেনেকুৱা মই তাতে আৰু মই যে শ্বুটিং শেষ হ'ল যিদিনা ওচৰৰ ৰাইজে কেইবাখনো গাঁৱৰ নামঘৰ তাতে সেইখন মানুহ তাত গোট খাই মোক ক'লে মাতিছে মানে ৰাইজে ইপিনে আহকচোন তেতিয়া কৈছে আপোনাক বেলেগে নামঘৰ হিচাপে লয় নে নহয় নাজানো আমি কিন্তু লৈছোঁ মানে আপোনাক লক্ষ্য কৰিছোঁ প্ৰত্যেকদিন যথেষ্ট ভাৱে ভক্তিৰে আপুনি আমাৰ নামঘৰটোলৈ সোমাইছে কামখিনি কৰিছে আৰু তাতে মই দেখিছোঁ যিটো বকুলতল তাতে সেই বনমালি গোস্বামী যিটো গোঁসাই ঘৰ তেওঁলোকৰ পৰা মানে অভূতপূৰ্ব মানে আশীৰ্বাদ পাইছোঁ আৰু পদে পদে গোসাঁই পূৰ্বে তেতিয়া এইটো কেনেকৈ ক'ম এইটো এনেকৈ ক'ব লাগে এইটো তেনেকৈ কেতিয়াবা দেখিছে এইটো নিয়ম নীতি কাণত কৈছে এইটো এনেকৈহে কৰিব লাগে যিটো নালাগে মানে সেইটো ছবিত দৰকাৰ হোৱা নাই কিন্তু আপোনাৰ পৰিচালক সুখী আৰু অকণমান অভিনয় পৰিচালকে মই সুখী হৈছে আৰু ময়ো যথেষ্ট মোক মানে প্ৰত্যেকটো ষ্টেপত

সমালোচনা কৰা যিখিনি কৰে সেইখিনি মই আকৌ আইনাত গৈ পেলাই ঘৰত কৰো কৰো মই আৰু এটা মই অভিনয় কৰিলো যেনিবা মই কৰিছো দেখিছো সেইটো অভিনয় হৈছে ভাল হৈছে মই আকৌ গৈ পেলাই কৰিব লাগে সেইটোৱে আইনাখনত সেইবিলাক চাওঁ আৰু এক্সপেৰিমেণ্ট কৰিলে হয় হয় আৰু এতিয়াও মন যায় এনেকে কৰিব পাৰিলোহেঁতেন থাকে পঁচিছখনমান

মই বা কেতিয়াবা কেতিয়াবা লাইভ হয় মই সেইদিনাখন আহি পেলাই যেনে তেনে আহি তাত উপস্থিত হৈহি আহি পেলাই মই নিজৰ পকেটৰ পইচা খৰচ কৰি হ'লেও গাড়ী ভাড়া কৰি হ'লেও আহিছোঁ মই ইমান চিৰিয়াছলি মই লৈছিলোঁ সিমানখিনি ৰেমনেশ্যন ধৰক মই পোৱাও নাই তাত কাৰণ মানুহে বিচাৰে য'তে ত'তে কল্যাণী য'ত যাওঁ ষ্টেজত কল্যাণী সেই গানটো গাওকচোন কল্যাণী কি হয় আৰু ক'ৰবাত ক'ৰবাত আপুনি মোক সম্বৰ্ধনা জনাইছে ইয়াতে ডাক্তৰ অমুক বুলি মই কৈছোঁ যে মইতো ডাক্তৰ নহয় নহয় আমাৰ কাৰণে আপুনি ডাক্তৰ তেনেকুৱা আৰু যেতিয়া তেতিয়া ফোন কৰে এইটো হ'লে কি হ'ব সেইটো হ'লে কি হ'ব মানে মানুহৰ এনেকুৱা এটা কল্যাণীৰ প্ৰতি এইটো এটা আগ্ৰহ আৰু বিশ্বাস হৈছিলে যে হয় আৰু সেই অনুষ্ঠানটো মই কৰি পাৰিছিলোঁ সঁচাকৈ এনেকুৱা ধৰণৰ অনুষ্ঠান হ'ব লাগে যিটোৱে নেকি মানুহক সহায় কৰিব পাৰে গতিকে আপোনাৰ এইবোৰ এটা সাংঘাটিক অভিজ্ঞতা এইবিলাকৰ জৰিয়তে আপোনাৰ নামঘৰীয়াৰ জৰিয়তে আপুনি প্ৰচুৰ জনপ্ৰিয়তা লাভ কৰিলে তাৰপিছত আপুনি অসমৰ বিভিন্ন প্ৰান্তত মোতকৈ পয়ত্ৰিশখনমান বাটৰ নাট কৰি বাটৰ নাট কৰিছোঁ মই তাৰপিছত

তুমি কৰিবা নেকি মোক চবেই কৈছে তই এতিয়া এতিয়া তোমাৰ এতিয়া এই নামঘৰীয়া কৰি পেলাই বাটৰ নাট কৰিব দৰকাৰে তুমি শেষ হৈ যাবা আৰু নকৰিবা চাই চিতি মই এটা কথা হৈছে কি মই জানো বাটৰ নাট যিটো শুনিছিলোঁ যে এই যে শব্দ হাজমিহঁতৰ কথা শুনিছোঁ কেনেকৈ মানুহৰ লগত কানেক্ট মাৰিলে কিন্তু মানুহৰ লগত কেনেকৈ সংস্পৰ্শত আহিব মানুহে কেনেকৈ লয় আৰু মই দুখন বাটৰ নাট লিখিছিলোঁ তাতে মই কোনো ৰেড মানে আপোনাৰ হাৰমনিয়াম আপুনি বাটৰ নাট কলিকতা বা অন্য ঠাইত মই নাইছোঁ আৰু কিন্তু মই শুনিছোঁ দেখিছোঁ মানে এই আগৰ দূৰদৰ্শনত কেতিয়াবা অলপমান দেখা পাইছোঁ অলপ চলপ তেতিয়া আৰু শুনিছোঁ বাটৰ নাট সম্পৰ্কে পঢ়া শুনা পঢ়িছিলোঁ ক'ৰবাত মই কিন্তু এটা কথা কি মানে নেচাৰেল হ'ব লাগে বাটৰ নাটটো মই সেইটো কৰিবলৈ যাওঁতে মই হাৰমনিয়াম তাবিলা এইবিলাক কোনো মিউজিকেল ইনষ্ট্ৰুমেণ্ট ইউজ কৰা নাছিলোঁ মই এঠাই এটাই মোৰ বাতৰ নাটত মই এটা কেৰাচিন তেলৰ গেলন যে আছে খালী গেলন ইউজ কৰিছিলোঁ মানে বাজনা হিচাপে আৰু স্ক্ৰিপ্টৰ যিটো সোমাইছে সেই সময়ত কেৰাচিন তেল নাটনি দীঘলীয়া দীঘলীয়া লাইন সেই কেৰেক্টাৰটো গৈছে সি তাত তেনেকুৱা ইনভাৰ্চেলি মানে যে মই কৈছোঁ ইমান ইফেক্টিভ কৰঙা বুলি জেগাটো ক'লে যোৰহাটত তাতে কৰি আছোঁ বজাৰত ওচৰত এজন মানুহৰ কথা কোৱা হৈছে যে মানুহজন নামটো তাত উল্লেখ আছে যে উমেশ এনেকুৱা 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 কৰিব নালাগিছিলে ইটো এনেকুৱা এজন মানুহ আহিলে আৰু ইটো মোক বুঢ়া মানুহ এনে হাতত থাপ মাৰি ধৰিছে ৰ আপুনি আমাৰ উমেশৰ কথা কিয়নো কৈ আছে তাৰমানে উমেশে মানে সততাৰে কাম কৰা নাই এই ইমেজিনেচন প্ৰগ্ৰেমটোত সেইটোৱে ক'বলৈ কৈ আছে মই তেতিয়া বয়সস্থ মানুহ বুঢ়া মানুহ মই দেখিছো যদি মই তেওঁক যদি এতিয়া কওঁ যে আপোনালোকৰ উমেশ নহয় বেলেগ টেম্পুটোৱে কমি যায় আৰু বাতৰি নাটখনৰ এইখন হৈছে দহ মিনিটৰ বস্তু মই সমানে জোৰে গৈছোঁ আপোনালোকৰ ওমেশ্বৰ কথা কোৱা নাই আমাৰ বেলেগ উমেশ্বৰ কথা কৈছোঁ ৰ'ব গ'লো নাটক শেষ কৰিলোঁ মই বিচাৰি ফুৰিছো তেখেতক ক'ত গ'ল মানুহজন

ক'ত অভিনয় কৰি আপোনাৰ বেছি মানে আপুনি আনন্দ পাইছিলে মই এটা কথা কওঁ বাটনাত কৰি মই খুব ভাল পাইছিলোঁ যিটো আপোনাক মানাও কৈছিলে সেই সময়ত কৈছিলে কাৰণ মই একদম ঠাইতে যিটো আপোনাৰ কথা আছে আপুনি যদি কিবা কৰিব বিচাৰে সমাজৰ কাৰণে সকলৰ লগত একেবাৰে পোনপটীয়া এটা পোনপটীয়া সংস্পৰ্শ আপুনি কমিউনিকেট কৰিব পাৰে স্পষ্টকে স্পষ্টকে বক্তব্য জানে জানে ক'ব পাৰে আচ্ছা আপুনি এইবোৰ পাতিলেতো বহুত কথাই আছে বাৰু তথাপিও আমি আকৌ আহিম খন্তেক পিছত হয় আপুনি আপোনাৰ কামৰ স্বীকৃতি যথেষ্ট পাইছে বঁটা বাহন পাইছে অনুষ্ঠান প্ৰতিষ্ঠানৰ বহুত স্বীকৃতি আপুনি লাভ কৰিছে আৰু আমাৰ প্ৰাগ চিনেমা এৱাৰ্ডৰ যিটো প্ৰথম অনুষ্ঠান তাত আপুনি বোধকৰ শ্ৰেষ্ঠ অভিনেতা পাইছিলে হয় পত্নী পত্নী চিনেমাখনৰ কাৰণে গতিকে এই স্বীকৃতিসমূহে আপোনাক কেনেধৰণে সহায় কৰে বা কি অনুভৱ হয় স্বীকৃতিসমূহ পালে মানুহৰ সঁচা কথা ক'বলৈ গ'লে ভাল লাগে মনত আৰু মানুহক অলপ বেছি চিৰিয়াছ কৰি দিয়ে চিকিউৰিটিবিলাকে মই বুলি মই দায়িত্ব বঢ়াই দিওঁ হয় আগতে কোন নাছে এতিয়াতো আৰু ভালকৈ চাব মানে বিশ্লেষ মানে আৰু মানুহক কৈ দিয়া মানুহ আছে কিছুমান মানুহ এইটো ভাল লাগিলে এইটো বেয়া লাগিলে ষ্ট্ৰেইট গতিকে আমি ভাল লগাটো কৰিব লাগে চেষ্টা কৰিব লাগে গতিকে সেই বস্তুটো আহে বতাহ বাহনত ৰাজনীতি আছেনে আছে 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 বতালৈ এনেকুৱা মানুহৰ দেখিব আমি বতৰ কাৰণে কৰা নাই ৰাইজে যিটো চিকিছে সেইটো বতাহ বতাহ আজি কমেডী চিনেমা এখন মই চিনেমা হলত মই তাত সুধিব নালাগেতো মানুহক ভাল পাইছো নে বেয়া পাইছোঁ বুলি পেলাই মানুহে তাত কৈয়ে দিয়ে তাৰপাছত তাৰ পাছত মই যদি এটা বতাৰ কাৰণে হ'ব এইটো খুব বেছি হয় হয় আপোনাৰ অভিনয়ৰ এটা অন্যতম দিশ যিটো মই সদায় অনুভৱ কৰোঁ চালে সেইটো হ'ল যে নেচাৰেল এক্টিং বুলি আমি যিটো কওঁ আপুনি আপুনি সৰুকালৰ পৰা আপোনাৰ মাতৃ আপোনাৰ মামা সকলোৰে পৰা মহা আপোনাৰ সকলোৰে আপুনি এটা মানে তগৰ দ্বাৰ কথা ক'লে এইসকলৰ আপুনি সান্নিধ্য লাভ কৰিছে বা প্ৰভাৱ আপোনাৰ ওপৰত পৰিছে এটা আপোনাৰ এই যে নেচাৰেল এক্টিংটো খুব ডাঙৰ কথা যিটো ড্ৰামা খুব বেছি নাই আপোনাৰ অভিনয়ত বহুতে ড্ৰামা আছে কিছু প্ৰয়োজন আছে এইটোও মই নকওঁ যে একেবাৰে থাকিব নালাগিব লাগিব এতিয়া দিলীপ কুমাৰ ইমান ডাঙৰ অভিনেতা তেওঁতো ড্ৰামা আছে নাটকীয় হয় বহু ক্ষেত্ৰত কিন্তু আপোনাৰ নেচাৰেল এক্টিংটো মোৰ খুব ভাল লাগে

শিৱসাগৰ অঞ্চলত কিন্তু সি খুব ভাল এক্টিং কৰে মই ভাবিছোঁ ভাবিছোঁ দেউতাহঁতৰ চাইদেউ ৰোচাকৈ কোনোবাই তেনেকুৱা কৰিছিলে দেই আমি নাজানো কোনোবা আছিলে নিশ্চয় সিও ক'ৰবাত ক'ৰবাত ভালকৈ তেনেকুৱা মানে স্বীকৃতি পাইছে ভাল অভিনয় কৰে গতিকে তেনেকুৱা আছে নেকি এইটো জিনত থকা হেৰি তেনেকুৱা যে নেচাৰেলি ডাঙৰ কথা নেচাৰেল এক্টিঙৰ কাৰণে আপুনিটো বহুত ছবি তবি চাইছে ডাঙৰ ডাঙৰ অভিনেতাৰ চাইছে সেইটো আপুনি বিচাৰে সেইটোৱে আপোনাক কি কৰে মানে আপোনাক নেচাৰেল এক্টিংটো আপোনাক আকৃষ্ট কৰে চাগে কিয় ভাবে যে অভিনয়ত সেইধৰণৰ হ'ব লাগে বুলি কয় মানে অভিনয় যে আমি কৰিছোঁ সেইটো নহয় আমি এটা চৰিত্ৰ লৈ আহোঁ তালৈ আৰু সেই চৰিত্ৰটোক আমি তেওঁক অন্যায় কৰিব নাপায় আমি ধৰি লওক আপুনি সেই চৰিত্ৰটো হৈ যাব খোজে হয় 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 তালৈ আপুনি মানুহজন ৰূপান্তৰিত হ'ব হয় আৰু এইখিনিতে মই নক'লেই নহ'ব মই সৰুতে এবাৰ অভিনয় চাইছিলোঁ উত্তম কুমাৰৰ মাহঁতৰ লগত কলিকতালৈ যাওঁতে তেতিয়া মানুহৰ অমুকত যাওঁ তমুকত যাওঁ এইটো নিচা মোৰ ইমান ইচ্ছা মই বহুত দেৰি তাত মানে মোক মোক আনিব পৰা নাই ঘামি গৈছোঁ এই সৰু টেলিগঞ্জৰ ষ্টুডিঅ'টোত তেতিয়া মোক সেই সেই অভিনয়বিলাক কেনেকৈ কৰিছিল ইমান ঘামৰ মাজত কিমান গতিকে সেই সেইবোৰে মনত আছে দেই সেইবোৰে ভাল লাগে ভাবিলে কেতিয়াবা হয় হয়

আহিব লগা দিনত মই মানে কৈ দিবলৈ মই বেয়া পাইছোঁ কিন্তু ধৰক গানৰ কলি কেইটামান মই আপোনাক কইনাই সৰু সৰুকে ধৰক এনেকুৱা ধৰণৰ গানৰ কলিও লিখি পেলাই দিয়া হৈছে যে ফুল মই ভাল পাওঁ ঠিকেই মোৰ বাবে ফুল নিচিঙিবা দেৱতাৰ সৃষ্টি দেৱতাকে দিয়াথলি মইতো মানুহ মইতো দেৱতা নহয় ফুল মই ভাল পাওঁ ঠিকেই মোৰ বাবে ফুল নিচিঙিবা এনেকুৱা

তেওঁক মোক তেতিয়া তৰুণ দাসৰ বিয়াত মই ছাতি ধৰিছিলোঁ মোক সুখী হৈ মোতকৈ বহুত বয়সত ডাঙৰ আছিলে তৰুণ দাসে ক'লে যে আপুনি এটা সুখী মই যাওঁ বোম্বেলে এটা গান লিখি দিয়কচোন মোক তেওঁ মোৰ গান ভাল পাইছিলে মই তেতিয়া তেওঁ গান লিখি দিছিলোঁ তাতে সেইটো তেওঁ চিলেক্টটো কৰিছিলে কিবা কাৰণে কিবা নহ'লে আৰু সেইটো এটা এটা বেলেগ চেপ্তাৰ

অসুস্থ অকণমান তাই অসুস্থ বুলি কওঁ মোৰ বাবে সুস্থ অসুস্থতা আছে তাইৰ কিন্তু মোৰো মনে ভাল পায় পলাশৰ ৰঙা ফুল নাই নহয় বুলি নকবা ময়ো যে প্ৰাণৰ সকাহ সুখে দুখে শেৱালি নাই নেজানো বুলি নকবা খৰা পাতে ক'ব খোজা মনৰ গধুৰ কথা ময়ো জানো হৃদয়ে নুশুনো আন্ধাৰ আকাশত তলা ফুল বিচাৰি ময়ো যাতে ভাগৰি নপৰোঁ আছা মোৰ ছাঁহ হয় থাকা মোৰ লগ হৈ মোকো চিনাকি বুলি নোপোৱা মোৰ গান বোধ এহেজাৰ বহুত আছে ঘৰত থোপ খাই বহি আছো বহুত গান আছে মোৰ আৰু মোৰ গান কৰিছিলে হেমেন দাসে প্ৰথম সুৰ কৰিছিলে প্ৰথম গাইছিলে মই এতিয়া ক'লে হেমেনে বহুত গালে তেতিয়া আৰু তেনেকৈ থাকে যোনে যোনে যি যি যোনে গম পায় নিয়ে নতুন চাম এতিয়া নতুন চামৰ ভিতৰত মই ভাবোঁ যে এতিয়া লাহে লাহে দুয়েকে কোনোবাই জনা হৈছে আহিছে কৈছো মোক যে দাদা এইটো গান মই গীত গাওঁ আপুনি ছোৱালীজনীৰ কথা কওঁতে গীতটো যেতিয়া শুনালে তেতিয়া আপোনাৰ চকু চলচলীয়া হৈছে আমি আহিমহে প্ৰসংগলৈ ঘণ্টাই পিছত এই মই যে ক'লো আপোনাৰ চকুত চকু পানী হয় হয় ছোৱালীজনীৰ আপোনাক এইখিনি তাই প্ৰাণৰ কথা তাই ক'ব নোৱাৰে মই কৈছোঁ সেইটো মানে সেইটো এটা কথা যে কাৰোবাৰ এটা মই কৈছোঁ অকল মোৰ ছোৱালী বুলি নহয় দেই পৰিবাৰে দেখিছে মোৰ অন্তত তেওঁ বহুত কথা মোৰ সাক্ষী যেতিয়া মই দেখিছোঁ যে সৰু ল'ৰা ছোৱালী কোনোবাই বা কোনোবা যে নতুন প্ৰতিভা ভালকৈ গাইছে সৰু ল'ৰা ছোৱালীয়ে গান গায় বা আমাৰ অসমৰ পৰা কোনোবা এনেকৈ গৈছে মই মানে থাকিব নোৱাৰোঁ চকু পানী ওলাই আহে কোনোবা খুব ভালকৈ গায় কাৰোবাৰ ভাল দেখিলে খুব ভাল লাগে সেইটো তেনেকৈ মই মই এইখিনিতে নক'লেই নহ'ব মোৰ ল'ৰা এটা সি মৰম আকৌ মই যেতিয়া সি যেতিয়া সৰু আছিলে তেতিয়া মই তাক এনে এনেকৈ দেখিছোঁ যে সি তেতিয়া চুচৰি আছে মই দিল্লীলৈ গৈছোঁ দুমাহৰ কাৰণে ঘূৰি আহি মই তাতে গম পাইছোঁ সি উঠিছে অলপ টোপ টোপককৈ খোজকাঢ়িছে মই তাক যে এৰি গৈছিলোঁ দুমাহৰ কাৰণে সৰুতে মই ট্ৰেইনত যাওঁতে ট্ৰেইনৰ শব্দত মোৰো এটা ল'ৰা আছে নাম তাৰ বনি সি নিচেই অকণমানি তলৰ পাৰিত গজা কণ কণ দুটা তাত উলিয়াই মাৰে মিঠা হাঁহি তেনেকৈ কাৰণ গৈ আচলতে সি দিল্লীত আমাৰ ভেলি দেউৰীৰ ফাংচনত এই গানটো মই গান নাগাওঁ যদিও তাতে চবেই জোৰ কৰিছে গাইছোঁ ইমান পপুলাৰ হৈছিলে তাত অনা অসমীয়া কোনোবা চবেই গোট খাই সবেই ঘৰ বাৰী হেৰি যায় নহয় সবেই মানে পাৰক নোৱাৰি মানে পঢ়া চিন্তা গাইছিলে সেইবোৰ অনুভৱ কৰিছোঁ খুব কম অলপ জনাব নেকি খুব কম কৰিছোঁ মই কথা তাতে বুলি পেলাই এখন কথা সেইয়ে বুলি এখন কিবা চিত্ৰনাট্য মই লিখিছিলোঁ এখন ভি চি ডি হৈছে মানে ভি চি ডি ষ্টৰিটো মই লিখিছিলোঁ আৰু তেনেকে মই মাননীয় মহেন্দ্ৰ বৰথ তেখেত যেতিয়া ঢুকালে তেখেতে মই আমাৰ কিবা এটা লিখি দিছিলোঁ কৈছোঁ তোমাৰ এইটো বৰ ধুনীয়া হৈছে সেই চিত্ৰনাট্যটো তেখেত লিখিছিলে আৰু আপুনি আচৰিত হব তেনেকে বহুত ডাঙৰ আইতাৰক কোৱা যায় যে মই এনেকৈ ভাবিছোঁ তেওঁলোকে চিত্ৰনাট্যটো লিখে নাই তেখেত কিন্তু ইমান পাৰ্টিকুলাৰ আছিলে নহয় কাহিনী অমুক বুলি দিছে বুজিছে আপুনি মই বৰ আচৰিত হৈ গৈছিলোঁ দেই শিকিবলগীয়া মই তেওঁলোকৰ সান্ধিত্য পাই দুৰ্গেশ্বৰ পাহু মহন্তৰ বহুত কথা শিকিছোঁ মোৰ ঘৰৰ ওচৰতে নহয় মোৰ লগতো খুব ভাল সম্পৰ্ক হয় হয় আপুনি ৰামলীলা চাই খুব ভাল পায় খুব ভাল পাওঁ আৰু মইও মানে ৰামলীলা চাই খুব অত্যন্ত ভাল পাওঁ মানে খেতি খেদি চাবলৈ যাওঁ হয় হয় আপুনি বোধ কৰো এইটো প্ৰসংগত কয় এটা যে মেন্থল লাইটত পাম দিয়া হনুমানেই কল্পনা কৰিব নোৱাৰিব এই যে ধৰক তেওঁলোকে যে এটা আমাৰ যিটো বান্ধি দিয়া নিয়ম হয় তাকে ওলাই আহে নহয় এতিয়া হনুমানে অভিনয় কৰি আছে তাৰ মাজত আহি পেলাই মেন্থলত দিছে এই কি কি কথাটো কি ধৰণে সৰুতে ককা দেউতাৰ লগত বাগিচাত থাকোতে এই ৰামলীলা আহোঁতে চাবলৈহে মাতে তেনেকৈ যাত্ৰা পাৰ্টিবিলাক আহিলোঁ এদিন আমাৰ ঘৰলৈ মাতে ককাদাই চাহ তাহ আমি চাওঁ দেখোঁ দেখোন ভাল লাগে ৰামলীলা চাবলৈ যেতিয়া মাতে এটাই অকণমান সময় থাকে আৰু ককাদ দেউতা এটাত বেছি সময় নাথাকে এই চাকি তাকি লৈ আহে আৰু এনেকৈ আগত চলে পইচা পাতি দিয়ে তাৰপিছত আমি গুচি আহোঁ কিন্তু মোৰ মানে খুব ইচ্ছা মানে সেইখিনি আৰু খুব অলপমান কওঁ আৰু এইখিনি চাওঁ বুলি পেলাই তেতিয়া যাওঁতে মই দেখিছিলোঁ এবাৰ যে মেন্থলাইটৰ পামটো কমি গ'ল হনুমান নাহি পেলাই বৰ আচৰিত হৈ পাছত মই আকৌ এবাৰ দেখিলো তাতো দেখিলোঁ হনুমানে পাম দিয়ে এতিয়া মই ইমান ডাঙৰ হ'লো এতিয়াও ৰান্ধিলে ৰৈ যাওঁ হনুমান নোলোৱালৈকে আৰু আছো এইখিনিতে মই কয় তেখেতে চাই থাকিলে ক'ব যে মই মানে গম পাব প্ৰতাপ বৰদলৈ হয় কিন্তু প্ৰতাপ দালৰ কিবা কথা পাতি থাকোঁতে ক'লে আমি কিবা চাহ খোৱাৰ নেশ্যনেল হাইৱেত ওচৰত কিবা কাম কৰি আছিলোঁ মই তাতে খাওঁ হেৰি দেখিলোঁ ৰামলীলা প্ৰতাপ দাই এই ৰামলীলা চাওঁ দেই কিয় এই হনুমানে পাম দিয়াটো তেতিয়ালৈকে ৰৈ আছোঁ কিন্তু মই সামগ্ৰিকভাৱে ৰামলীলা চাই

হয় অলপতে এতিয়া প্ৰশ্ন উঠে যে আপুনিও অভিনয়বোৰ কেনেকৈ কষ্ট হৈছিলে মই বহুত সেইকাৰণে অভিনয় বাদ দিছিলোঁ যিহেতু মোৰ মানে বাহিৰত যেতিয়া মোৰ আহে কাষ্টিঙত মই যাব নোৱাৰোঁ ইয়াতে থাকিলে আমি বন্ধ বাৰবিলাকত বা অফিচৰ সেইখিনি সময়ত আবেলি সময়ত অকণমান সময় মিলাই করা হৈছিলে সেইখি সহায় কৰি দিছিলে পৰিচালকসকলে আৰু কেতিয়াবা কেতিয়াবা দিনটো বা মই কৰিছিলোঁ আৰু চৰকাৰীভাৱে মোক পলমকে মোক এখন পারমিশন দিছিলে উইদাউট হেম্পারিং দ্য প্ৰগ্ৰেছ অফ দ্য অফিচিয়েল ৱৰ্ক মোক এলাউ কৰিছিলে কালচাৰেল এইবিলাকত পাৰ্টিচিপেট কৰিবৰ কাৰণে তা তেতিয়া সুধিছিলোঁ এজন খুব আমাৰ অসম চৰকাৰৰ হেৰি যে স্যার এই যে মোক দিলে উইদাউট হেম্পারিং দ্য প্ৰগ্ৰেছ অফ দ্য অফিচিয়েল ৱৰ্ক মোৰ অফিচটো মই কন্ট্রোলিং অফিচাৰ আছিলোঁ মোৰ তাতে সেইটো কেনেকৈ হ'ব কৈছে আমি এট দ্য এণ্ড অফ দ্য ইয়েৰ আমি চাম বছৰৰ শেষত তোমাৰ পাৰফৰ্মেঞ্চটো কেনেকুৱা কি নাই চ' ই মোক খুব এনকাৰেজ কৰিছিলে যে উদ্যোগ বিভাগৰ প্ৰত্যেকজন সৰুৰ পৰা ডাঙৰে প্ৰত্যেকে আৰু জানে মোক কোনো মই যিটো কৰিছিলোঁ যিটো আজি আপোনাক মই কওঁ গৌৰৱৰ সৈতে যিটো এষ্টাব্লিছমেণ্ট মই কৰিছিলোঁ মই সেইটো পিছত তাক নতুনকেইটাৰ আৱিষ্কাৰ কৰিছিলোঁ যে ডেট ৱাজ দা অল্ডেষ্ট ক্ৰাফ্ট মিউজিয়াম অফ ইণ্ডিয়া ওৱান অফ দ্য অল্ডেষ্ট ক্ৰাফ্ট মিউজিয়াম

কি পালো কি হেৰুৱালো এনেকুৱা এটা প্ৰশ্নৰ মুখামুখি হয় নেকি আপুনি অ কি পালোতো মানে বহুত চিনাকি হ'ল মানুহৰ লগত মানুহ পালো আমি মানুহ ভাল পোৱা মানুহ যিমান মানুহ ভাল পাব আপুনি কিমান মানুহৰ সংস্পৰ্শলৈ আহিলো গতিকে কিবা হেৰুৱালো যেন লাগে নেকি মোৰ হেৰুৱালো যেন মোৰ নালাগে একো নালাগে একো নাজে মাজে লাগিছিল নেকি নাই মোৰ নালাগে মই সেইটো আক্ষেপ নকৰোঁ হয়তো কিবা আপুনি ভাবে নাই যে চাকৰিটো নথকা হ'লে আপুনি হয়তো অৰ্থনৈতিকভাৱে সমস্যাত পৰিলেহেঁতেন তেতিয়া মই তেতিয়া এনেকুৱা আছিলে তেতিয়া অসমত ধৰক ভ্ৰাম্যমানটো এটা এটা আছিলে উপায় আছিলে আৰু চেকা চুবুৰীয়াকে মই চেকা চুগুৰীয়েকে আছিলো কেনেকৈ অফিচ ছুটীৰ পাছত মোক লৈ যাওঁ নিৰ্মাণ থিয়েটাৰ বুলি এখন আটাব গুৱাহাটীৰ ওচৰে পাজৰে বন্ধ হ'লে ধৰক তেজপুৰতো কৰিছোঁ দূৰত সেই অনিৰ্বাণ থিয়েটাৰত মোৰ খালী মই মানে মোৰ এক্টিঙৰ প্ৰফাইলটো ৰাখিবৰ কাৰণে মই কৰিছিলোঁ এবাৰ তেনেহ'লে আৰু মোৰ এতিয়া মনত আছে এইখিনিতে মই এই আমাৰ যে ৰেবা ফুকনৰ নাম ক'ব লাগিব মানুহীয়া মই ষ্টেজত যেতিয়া উঠোঁতে কোনটো ষ্টেজ এইটো এক নম্বৰ ষ্টেজটো কেনেকুৱা মোক কিমানখিনি তাত সহায় কৰি দিছিলে কিন্তু দেই তেখেতে কাৰণ ৰিহাৰ্চেল কৰি থাকোঁতে আধাৰ মাজতে মই এজন মোৰ ভাই হেৰুৱাইছিলোঁ মোৰ মাহীৰ ল'ৰা

সমান্তৰালভাৱে সংগীতৰ অসমীয়া সংগীতৰো দুৰৱস্থা হয় ভাল কথা ভাল সংগীত এইবোৰৰ অলপ অভাৱ হৈছে আপুনি গোটেই কথাটোৰ বিষয়ে কি ভাবে বা ইয়াক উদ্ধাৰ কৰাৰ বিষয়ে আপোনাৰ খুব সংক্ষেপ্ত বিচাৰিছোঁ কাৰণ আমাক সময়ে অলপ সকীয়াই আছে এইখিনি ভালকৈ আলোচনা কৰিব লাগিব সকলোৱে ঝুকিয়াব লাগিব কথাখিনি আত্মবিশ্লেষণ খুব দৰকাৰ মই কৰিছোঁ যে এইখিনি ভাল হৈছে সেইখিনি যথেষ্ট নহয় মানে মানে নিজে ভাবিব লাগিব চিন্তা কৰিব লাগিব কিয় এনেকুৱা হৈছে আৰু গীতিকাৰ আগতে আমি সকলোৱে জানো যে কিছুমান নৱকান্ত বৰুৱা নিৰ্মল প্ৰভাৱ বৰুৱা এতিয়া কেশৱ মহন্ত এতিয়া আপোনাৰ গীতিকাৰ বুলি ক'লেতো নাই নিজে গীত লিখিছে নিজে নিজে গীত লিখিছে সেইটো বেয়া বুলি নকওঁ মই কিন্তু সেই গীতি সাহিত্যটোৰ এটা হেৰি এটা মাদকতা এটা নোহোৱা হৈছে কালত এইটো কথা স্বীকাৰ কৰিবই লাগিব তেনেকৈ চিনেমাৰ ক্ষেত্ৰত মই কওঁ সিদিনাখন মোক এজনে হাঁহি মানে মানে কৈছে আৰু অকণমান সুৰ বোলে হেৰি এই যে আমাৰ এইখন বিদেশী যিখন আইন এইখন আমাৰ যে বিৰোধিতা কৰাৰ পাছতো যিটো ইলেকশ্যনৰ ৰিজাল্ট আহিলে ইমান কিয় নহয় এই মানুহখিনি অসমীয়া চিনেমা চাই জানো অসমীয়া চিনেমাটো অসমীয়া বুলি ক'লে মনৰ উপলব্ধিটো সেই শ্ৰদ্ধাটো সেইটো থাকিব লাগিব সেইটো কৰিব লাগিবতো

গতিকে তাতে এটা আমাৰ চাহিদা আছে এণ্টাৰটেইনমেণ্ট ইণ্ডাষ্ট্ৰীৰ আমি মানুহৰ ওচৰত পোৱাবগৈ লাগিব যিটো সৰু সৰু চিনেমা হ'ল যিহকে তিহকে হ'লেতো নহ'ব সৰু কাম হ'ব লাগিব ভাল হ'ব লাগিব সৰু নহয় অৰুণাচলৰ চইচটো তেতিয়া আহিব বেয়া চিনেমা হ'লে মানুহে নকৰে আৰু চিনেমা ছবিৰ টিকেটৰ দাম তেনেকুৱা আৰু ছবি ঠাইতে যাতে মানুহে বেছি দূৰ যাব নালাগে আপুনি এই প্ৰসংগতে সুধিছোঁ যে ভূপেন হাজৰিকাক আপুনি এগৰাকী মহাপুৰুষ বুলি কওঁ মই মহাপুৰুষ বুলি কওঁ হয় এই যুক্তি সমৰ্থনত আপুনি চমুকে কি ক'ব খোজে মই কওঁ যে তেখেতে অসমীয়া এটা জাতিক আমাৰ দেখুৱাই থৈ গৈছে নেতৃত্ব দিছিলে নেতৃত্ব দি গৈছে শংকৰদেৱ মহাপ্ৰভুৰ পিছতে আপুনি চাওকচোন গোটেইখিনি আমি এতিয়াও এনেকুৱা কিছুমান গান আছে তেখেতে সৃষ্টি কৰা যিটো নেকি অসমীয়া জাতিক এতিয়া কেনেকৈ আমি চলিব লাগিব সেইটোও কৈ গৈছে বৰ্তমান সময়ৰ কথা কৈ গৈছে এতিয়া আপুনি চাওক মই এতিয়া ক যে আনমপ্লয়বেল ইউথৰ সমস্যাটো যিটো দুহেজাৰ বিছ চনত এটা পৃথিৱীৰ ডাঙৰ সমস্যা হ'ব বুলি পেলাই ইউনেস্কৰ ক'ৰবাত এটাত ওলাইছিলে মই শুনিছোঁ সেইটো সমস্যাৰ কথা ভূপেন দেশ কেতিয়াবাতে কৈছিলে যেনে অটো ৰিক্সা চলাওঁ আমি দুয়োহাই শিক্ষিত বেকাৰৰ মই সৰু ভাৱ কমপ্লেক্স নাই আমাৰ যিটো কৈছিলে তাৰমানে কাম দিয়ে নাইছিলোঁ আজি আজি এম এ পাছ কৰা ল'ৰা এটাই পিয়নৰ চাকৰিৰ কাৰণে এপ্লাই কৰিবলগীয়া পিয়নৰ চাকৰি বেয়াই নহয় কিন্তু মই সেইটোৱে কৈছোঁ যে আৰু অসমৰ যি কোনো সমস্যা আপুনি কিবা গণ্ডগোল হল ভূপেন্দ্ৰা আহিলে তাতে ঠিক হৈ যায় এতিয়া কোন আছে আপুনি ছাত্ৰ আন্দোলনকে ধৰি বিভিন্ন আন্দোলন মাতৃ জনৰ আপোনাৰ পিতৃ কৰোঁ ট্ৰেইদিনিয়নিয়ন শ্বিলঙত চাকৰি কৰোতে গতিকে আপুনি এই বিষয়ে অলপ কব নেকি মই সৰুৰে পৰা ট্ৰেইদিনত ডাঙৰ ডাঙৰ লিডাৰ বিলাক দেখিছিলো ঘৰ শ্বিলঙত থাকোতে দেউতাই খুব বেছি তেনেকুৱা গোৰামিত তেনেকুৱা নাছিলে দেই একদম অন্ধ কিবা কিবা লিফ তেনেকুৱা কথা নহয় কিন্তু এটা আদৰ্শ আছিলে প্ৰতিবাদৰ আছিলে আৰু মই দেউতাই এবাৰ চকুৰ অপাৰেচনতে দেখিছে মোৰ দেউতাই দেখিছে ভাইটিও কৈছে যেতিয়া আহিছে তেওঁক ওপৰৰ পৰা কৈছে যে আপুনি এইটো প্ৰমোচন দিছে কৰোঁ বাহিৰত আপুনি যাওক আপোনাৰ নিজৰ ল'ৰা দুটা আছে চিন্তা কৰক দেউতাই কৈছিলে মোৰ ইমান হাজাৰ যিখিনি মোৰ আছে তেওঁলোকৰ কথা চিন্তা কৰোঁ এইখিনি মানি লওক তেওঁলোকক সেইটোৱেই মোৰ পৰিয়াল এইটো মোৰ দেউতাৰ কথা আছিলে আৰু দেউতাই এবাৰ মই মনত আছে সৰু সৰু আমি কিছুমান কথা শিকিছিলোঁ দিয়ক তাৰপৰা যে মই দেউতাক কৈছিলোঁ যে অমুকে চাকৰি দিছে মোক কৈছে ইণ্টাৰভিউটো আপোনাৰ মোক কৈছে তই চাকৰি কৰিছ নে মই চাকৰি কৰিছোঁ তাতে তেনেকুৱা ঘৰত কোনোবাই বস্তু দি গৈছে মই এতিয়াও মনত আছে মায়ে দৌৰ মাৰি গৈ পেলাই তাতে মানে কৈছে মানুহজনী তাতে টোপলাই এৰি থৈ গৈছে নজনাকৈ তাতে মানে ইচ্ছা কৰি থৈ গৈছে যে সেইটো এনেকৈ মই এনেকুৱা আছে যে ঘৰত বস্তু দি থৈছোঁ যে দেউতাৰ পিছত মানি অৰ্ডাৰ কৰি পেলাই পইচা পঠিয়াইছে মোৰ এতিয়া সময়ত চলিবলৈ দিগদাৰ কিন্তু আপুনি এইখিনি এনেকৈ কৰি গ'ল আচলতে মোৰ উপকাৰ নহয় এইটো মোৰ দিগদাৰেই হৈছে এতিয়া মই চকুৰে দেখাৰ কথা এইবিলাক এইবিলাক

কিন্তু মই এইখিনি আপোনাৰ এটা কথা কৈছিলে যে মই আঞ্চলিকতাবাদ একদম ঘোঁৰা আঞ্চলিকতাবাদৰ কথা নহয় আপুনি এটা কথা চাওক আগতে আমাৰ যিমান আন্দোলন আছিলে ইয়াত প্ৰজা ছ'চিয়েলিষ্ট পাৰ্টি আমাৰ কয় সৰ্বভাৰতীয় দলবিলাক বেয়া আজি আপুনি হেমবৰুৱাক কেনেকৈ বেয়া বুলি ক'ম বিশ্ব গোস্বামী কেনেকৈ বেয়া বুলি ক'ম গোলাপ বৰুৱাক কিয় বেয়া বুলি ক'ম কিন্তু মই বাকী কথা বাদ দিয়ক চৰচ সংঘক আপুনি কোন ঠাইৰ পৰা বেয়া বুলি ক'ব কিন্তু গতিকে মই সেইকাৰণে কওঁ আজিকালি মই খুব বিশ্বাস কৰোঁ যিটো জয়প্ৰকাশ নাৰায়ণে শেষত গৈ গৈ জনতা দলৰ এটা বেড এক্সপেৰিয়েঞ্চৰ পাছত তেখেত যেতিয়া ফিল কৰিছিল যে পাৰ্টিলেছ ডেমক্ৰেছি যে আমাক মানুহ লাগে এইটো আৰু আজি আজিকালি কেণ্ডিডেট ভেলু কোনেও নাচায় এইটো আজিকালি কোনোবা আহিছে কাৰোবাৰ কোনোবা পাইছে শক্তিৰে ধনেৰে বলেৰে তেওঁ কেণ্ডিডেট হৈ গ'ল কিন্তু এমেৰিকা যুক্তৰাষ্ট্ৰটো সেইটো নহয় প্ৰগ্ৰেছিভ ডেম'ক্ৰেটিক কাণ্ট্ৰি যিমান আছে কেণ্ডিডেট ভেলুটো খুব ইম্পৰ্টেণ্ট আমাৰ মানুহক আমি আজিকালি মই ডাঙৰ কথা কৈছোঁ বুলি ক্ষমা কৰিব যদি ডাঙৰ ডাঙৰ লাগিছে মই মই অনুভৱ কৰোঁ মোৰ মনটোৱে যে আমি মানুহক শিকাব লাগিব এতিয়া কেণ্ডিডেট ভেল্যু কি আজি সময়ৰ আহ্বান কিন্তু সেইটো মোৰ ভাবোঁ কারণ আহিবলগীয়া দিন আমি কথা বহুত আছে আর মর যদি নিজস্বতা না মানে পৃথিৱীত কি বলে যদি ভূপেন্দ্র জানিয়ে মই যে বিশ্বর শরীর পঙ্গ অঙ্গ হলে বিশ্বই জানো ভাল পাব গতি মানে বিশ্বর শরীরত পঙ্গু অঙ্গ হয়ে থাকিম আর মো রায়ক ভাল পাব রায়ক জানো বে বেয়া কি বুঝাবি তো বাংলা ভালকে স্পষ্ট কব কোবো মোৰ বাঙালী ফেমিলিৰ লগত সৰুৰে পৰা মোৰ এটা ভাল মিল জুল আছে এতিয়াও আমি কথা পাতোঁ কিন্তু এইটো এইটো নহয় যে মোৰ আমাৰ অসমীয়া এইটো এটা লাগিব আজি চাওক বাংলাৰ কাৰণে আপুনি আপুনি দুখন ৰাজ্য আছে অসমৰ কাৰণে বৃহত্তৰ অসমীয়া জাতিটোৰ কাৰণে ৰাজ্য এইখনে যদি অসমীয়া জাতি যদি অসমীয়াটো বিপন্ন হয় কি হ'ব সেইবিলাক চিন্তাই কেতিয়াবা কেতিয়াবা মনত অকণমান কষ্ট দিয়ে আৰু মই ভাবোঁ যি হৈছে ভালৰ কাৰণে হৈছে মই সদায় এইটো বুলি ভাবোঁ আই এম অলৱেজ অপিমিষ্টিক মানুহে সময়ৰ পৰা শিকে আৰু আমাক যিসকলে এতিয়া আকৌ মানে এটা ভাবিছে যে আমি আকৌ এওঁলোকক চলাম গতিকে তেওঁলোকৰ এইবিলাক নিজে নিশ্চয় চিন্তা কৰিব আৰু আমি যিটো কওঁ আপোনালোকে যেনেকৈ কয় যে চাৰিওফালে কৈ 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 আছে লাগি আছে অনলতে আৰু এইখিনি নিশ্চয় কাৰোবাক বুজিবলৈ জানিবলৈ বাধ্য কৰাব আৰু এইখিনি চবেই পজিটিভলি ল'ব লাগে পজিটিভলি ল'ব লাগে গতিকে সেইখিনি যদি ল'ব পাৰে তে মই ভাবোঁ খুব ভাল আহিম আকৌ আপুনি জাতীয়তাবাদৰ কথা ক'লে ৰাষ্ট্ৰীয় দলত থাকিও কেনেকৈ জাতীয়বাদী হ'ব পাৰে সেই কথা ক'লে কিন্তু সম্প্ৰতি আমাৰ অসমত কি ঘটিছে ৰাজনীতিৰ নামত আঞ্চলিকতাবাদ আপুনি আকৌ ঠন ধৰি উঠিব বুলি ভাবেনে অঁ যে এটা কথা কওঁ আশা আছে আঞ্চলিকতাবাদ মানুহৰ অভাৱ হয় নহয় কিছুমান কথাৰ যে আপুনি ধৰক খুব ভালকৈ খাই বৈ আছে মাছে মঙহে খাইছে কিন্তু এই দাইলকণ শাকৰ তৰ হেৰিটো তৰকাৰী অকণমান শাকৰ জোল সেই সেইবিলাকৰ মানুহ আছে নহয় গতিকে মই ভাবোঁ যে নিজৰ যিটো আছে

কাৰণ তেওঁলোকৰ মানে চৰিত্ৰটো এনেকুৱা এতিয়া আঞ্চলিকতাবাদ নে ৰাষ্ট্ৰীয়তাবাদ তেওঁলোকৰ নিজৰ মতে এতিয়া চলিব পৰা নাই তেওঁলোকে এটা ৰাষ্ট্ৰীয়তৰ কথামতে চলিবলগীয়া হৈছে সেইটো কম্প্ৰমাইজ কৰি চলিবলগীয়া হৈছে

যিখন সংশোধনী সম্প্ৰতি যিটো হৈছে কেবক লৈ পেলাই বিজেপিয়ে যিটো ৰাজনীতি কৰিছে বা অসমত নিৰ্বাচনৰ যিটো ফলাফল হ'ল এই বিষয়ে আপুনি কি মতামত আপোনাৰ মই ভাবোঁ যে বৰ্তমান নিৰ্বাচনৰ ফলাফলটো হৈছে এটা খুব ষ্ট্ৰং মানুহে আপুনি গোটেই ভাৰতবৰ্ষত এটা ষ্ট্ৰং চেণ্টাৰ মানুহে বিচাৰিছে ৰাজনৈতিক আপোনাৰ নেতৃত্বৰ অভাৱ

আপুনি ক'ব খুজিছে যে আমাৰ ৰাজ্যখনত এটা ৰাজনৈতিক নেতৃত্ব সঠিক সঠিক অভাৱ হৈছে আপুনি ধৰক বিৰোধী কৰিবলৈ হলেও সঠিক নাটত ভৱিষ্যত যিটো হ'ল মই এটা কথা কওঁ গণতন্ত্ৰত সদায় সকলোৱে বিচাৰে যে এইখন চৰকাৰ যিখন এতিয়া বৰ্তমান আহিছে তেওঁলোকে এখন সকলো দল লৈ পেলাই তেওঁলোকে এটা লৈ পেলাই চৰকাৰ এখন কৰিবলৈ গৈছে এইটো খুব ভাল কথা যদিও ক্লিয়াৰ মেজৰিটি পাইছে আমি এটা ভাবিছিলোঁ যে ফ্ৰেকচাৰ মেণ্ডাৰড এটা পাব যিটো মনমোহন সিঙৰ দিনত এটা হৈছিলে যে ফ্ৰেকচাৰমেন যেন তেওঁ খুব এইটো ক'ব লাগিব সদায় তেওঁৰ মিনিষ্ট্ৰি তেওঁ ভাগে কোন সময়ত ঠিক নাই তেওঁ তেনেকৈ নেতৃত্ব দিলে দেই দুটা টাৰ্ম ভাৰতবৰ্ষ এতিয়া এই এইখন চৰকাৰৰ সেইটো ভয় নাই কিন্তু আৰু এটা ভয় আছে যদি এইটো যদি কেনেবাকৈ যদি কেনেবাকৈ ধৰক যে মাজতে মই আপোনাক কওঁ ভয় লাগে ধৰক ইমানখিনি কেবৰ বিৰোধিতাৰ পাছত যেতিয়া ৰাষ্ট্ৰীয় নেতাই আপোনাৰ ধৰক লখিমপুৰত ক'লে যে না আমি কেবখন আমি আনিমেই তেতিয়া বেয়া লাগে বেয়া লাগে কিয় বেয়া লাগে মানুহৰ যিটো ৰিচেণ্টমেণ্ট মানুহে যিটো প্ৰতিবাদ কৰিছে সেইটো শুনিলে ভাল লাগে আৰু এটা কথা কওঁ এই যিটো ভোট দিলে এইটো কেবৰ পক্ষ বিপক্ষ বুলি ক'ব নাপায় এইটো এটা হৈছে মানুহে ভাৰতবৰ্ষ বুলি ভাবিছিলে কেতিয়াও ক'ব নোৱাৰি এইটো এটা এটা ফৰেষ্ট ষ্ট্ৰং চেণ্টাৰ আপুনি এগৰাকী শিল্পী হিচাপে শিল্পী বুলিলে আপুনি কৈছে বা সেইটো প্ৰসংগ থাকিয়েই গ'ল বহু শিল্পীয়ে এই ধৰণৰ কথাবিলাকৰ পৰা আঁতৰি ফুৰে স্বাৰ্থৰ কাৰণে ব্যক্তিগত স্বাৰ্থত বা ভয়ৰ কাৰণে কিন্তু আপুনি খুব স্পষ্টকৈ কথাখিনি ক'লে তাৰ বাবে ধন্যবাদ আৰু অসমত আপুনি কৈছে যে এই নিৰ্বাচনী ফলাফলে এইটো নুসুচায় যে এই ভোট

তাৰ লগত মানে গুৰু সিংগাখনৰ কেনেকৈ পেডেষ্ট্ৰিয়েল মই অভিনয় কৰিবলৈ পালে ভাল পাম পূৰ্ণদ্যমে আৰু মই অকণমান সামাজিক কাম কৰিবলৈ ভাল পাম বিশেষকৈ হেণ্ডিক্ৰাফ্ট ছেক্টৰত যদি মই কাম কৰিব পাৰোঁ আৰু যিসকল আজাৰ ডেন এবুল যিখিনি আছে যিখন দিব্যাংগ যিখন দিব্যাংগ শিশু বুলি কয় মানুহ তেওঁলোকৰ কাৰণে কাম কৰিব পালে মই ভাল পাম আৰু সেইটো মোৰ মনত আছেও যে যিখিনি আদাৰ যিসকল আছে তেওঁলোকৰ কাৰণে কাম কৰা হেণ্ডিকেপছৰ কাৰণে কবিতা লিখিছে বিভিন্ন মুকলি ঠাইতো গাইছে বহুত কথা আছিলে ভাগৱতী ডাঙৰীয়া আপুনি বহুত ব্যস্ততাৰ মাজত আমাক এইখিনি সময় দিয়ালৈ অহাৰ কাৰণে আপোনাক ধন্যবাদ জনাইছোঁ আমাৰ পাতিবলগীয়া আৰু আছিলে আমি নিশ্চয় ভৱিষ্যতলৈ পাতিম হয় কিন্তু এইখিনি সময় দিয়াৰ কাৰণে আপোনাক মই প্ৰাক নিজৰ পৰা ধন্যবাদ জনাইছোঁ মই মোক মতাৰ কাৰণে সুবিধা দিয়াৰ কাৰণে আপোনালোককো ধন্যবাদ জনাইছোঁ আৰু সকলোকে অসম ভালপোৱা প্ৰত্যেকজন মানুহক মোক শুভেচ্ছা জনাইছোঁ আগতে দিনবিলাক ভাল হওক আমি তাৰে আশা কৰিছোঁ